নমস্কাৰ মই ৰাহুল আৰু দিনটোৰ কেবাটা গুৰুত্বপূৰ্ণ খবৰ এখনে কৃষি বাতৰিলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমে চাওঁ হেডলাইনছ। চাৰিদিনীয়া কাৰ্যসূচীৰে দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হোৱা নৰ্থ ইষ্ট ফেষ্টিভেলৰ আজি দ্বিতীয়টো দিন। বাজেটত নিৰ্ধাৰিত ধনৰ ব্যৱহাৰ আৰু বিভাগীয় কাম কাজৰ শেহতীয়া স্থিতি সন্দৰ্ভত জনতা ভৱনত বৈঠক কৃষিমন্ত্ৰী অতুল বৰাৰ। ভোট জলকীয়াৰ খেতি কৰি স্বাৱলম্বী হৈছে ধেমাজিৰ প্ৰগতিশীল কৃষক ভৱেন চালৈ। উত্তৰ প্ৰদেশৰ লক্ষ্ণৌ ইন্দিৰা গান্ধী ফাউণ্ডেশ্যনৰ এফ পি অ' নেতৃত্ব আৰু প্ৰদৰ্শনী সন্মিলন। 1220 কোটি টকাৰ নিৰ্ধাৰিত ব্যয়েৰে ধেমাজি জিলাত 20টা প্ৰকল্পৰ ভূমিপূজন আৰু আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী উৰিষ্যাৰ ময়ূৰভঞ্জত স্বৰ্ণীল কৃষি মেলা 2022। কৃষি বিভাগৰ উদ্যোগত লখিমপুৰ জিলাৰ নাৰায়ণপুৰ অঞ্চলৰ শিমলগুৰি গাঁও পঞ্চায়তত সজাগতা সভা। এপাৰ্টৰ উদ্যোগত নলবাৰী জিলাৰ বাৰীগাঁও বানভাগ খণ্ডৰ বালিতৰা গাঁৱত শস্য প্ৰদৰ্শনৰ নিৰীক্ষণ কাৰ্যসূচী। G9 প্ৰজাতিৰ কলৰ খেতি কৰি আন বহুতৰ বাবে আদৰ্শ হৈ পৰিছে লখিমপুৰৰ প্ৰগতিশীল কৃষক বিনোদ কোচ। আৰু নামৰূপৰ অসম পেট্ৰকেমিকেলছ লিমিটেড পৰিদৰ্শন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়া আগবাঢ়িছে বাতৰিৰ মাজলৈ। প্ৰথমে দিব বিচাৰিছে গুৰুত্বপূৰ্ণ খবৰ। দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হোৱা নৰ্থ ইষ্ট ফেষ্টিভেলৰ আজি দ্বিতীয়টো দিন। অৰ্থনৈতিক দৃষ্টিভংগীৰে উত্তৰ পূৰ্বাঞ্চলক বিশ্বত পৰিচিত কৰাৰ পৰিকল্পিত প্ৰয়াসৰ অংশস্বৰূপে 23 ডিচেম্বৰৰ পৰা দিল্লীত চাৰিদিনীয়াকৈ অনুষ্ঠিত হৈছে এই বিশেষ ফেষ্টিভেলৰ। কেন্দ্ৰীয় মন্ত্ৰী নাৰায়ণ পানেই শুভাৰম্ভ কৰা এই অনুষ্ঠানত উত্তৰ পূবৰ বৈচিত্ৰময় খাদ্য সম্ভাৰ, কাৰুশিল্প আৰু সংস্কৃতিৰ বৈভৱ প্ৰদৰ্শনৰ লগতে গ্ৰন্থ উন্মোচন আৰু প্ৰদৰ্শনীলৈকে ভালেকেইটা কাৰ্যসূচী ৰখা হৈছে উক্ত মেলাত। চাৰিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই ফেষ্টিভেলৰ সময়ছোৱাত উত্তৰ পূৰ্বাঞ্চলৰ বৈচিত্ৰ সোৱাদ ল'ব পৰাকৈ ষ্টেডিয়ামৰ মুকলি পথাৰত শতাধিক বিপণী স্থাপন কৰা হৈছে। এই বিপণীসমূহত থলুৱা খাদ্য সম্ভাৰৰ পৰা সাজ পোছাকলৈকে অঞ্চলটোৰ বিভিন্ন সামগ্ৰীৰ উপলব্ধতা দেখিবলৈ পোৱা গৈছে। শুকুৰবাৰে জনতা ভৱনত অনুষ্ঠিত এক বৈঠকত কৃষি বিভাগৰ অধীনস্থ বিভিন্ন আঁচনিৰ বাবে চলিত বিত্তীয় বৰ্ষৰ বাজেটত নিৰ্ধাৰিত ধনৰ ব্যৱহাৰ আৰু বিভাগীয় কাম কাজৰ শেহতীয়া স্থিতি সন্দৰ্ভত বিতং পৰ্যালোচনা কৰে কৃষিমন্ত্ৰী অতুল বৰাই। ৰাইজৰ সুবিধাৰ বাবে ৰাজ্য চৰকাৰৰ প্ৰতিটো বিভাগৰ কল্যাণকামী কামৰ বাবে বাজেটত নিৰ্ধাৰণ কৰা ধনৰ সঠিক আৰু সময়োপযোগী ব্যৱহাৰৰ দিশত বিশেষ গুৰুত্ব আৰোপ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কৃষকৰ বাবে সাৰৰ উপলব্ধতা, কীটনাশক, বীজ বিতৰণৰ ব্যৱস্থা তথা অন্যান্য বিভাগীয় বিষয় সন্দৰ্ভতো বিতং বুজ লয় মন্ত্ৰী অতুল বৰাই। তাৰোপৰি কৃষকৰ কল্যাণৰ বাবে নিৰ্ধাৰিত সময়ৰ ভিতৰত সকলো কাম সম্পন্ন কৰিবলৈ বিষয়াসকলক নিৰ্দেশনা প্ৰদান কৰে কৃষিমন্ত্ৰী অতুল বৰাই। ভোট জলকীয়াৰ খেতি কৰি স্বাৱলম্বী হৈছে ধেমাজিৰ প্ৰগতিশীল কৃষক ভৱেন খালৈ। ব্যৱসায়িক ভিত্তিত ভোট জলকীয়াৰ খেতি কৰি তাৰ পৰা প্ৰস্তুত কৰা আচাৰ বিক্ৰীৰ মাধ্যমেৰে যথেষ্ট লাভৱান হ'বলৈ সক্ষম হৈছে খালৈয়ে। শেহতীয়াভাৱে গুৱাহাটীৰ খানাপাৰাস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হৈ যোৱা সপ্তম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা 2022ত প্ৰগতিশীল কৃষক ভৱেন খালৈলৈ কৃষিমন্ত্ৰী অতুল বৰাই প্ৰদান কৰে বিশেষ কৃষি বঁটা। প্ৰতি বছৰে ভাৰতৰ 23 ডিচেম্বৰৰ দিনটো কৃষক দিৱস হিচাপে পালন কৰা হয়। কিষাণ দিৱসত কৃষকসকলক সমৰ্থন জনোৱাৰ উদ্দেশ্যে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ ইন্দিৰা গান্ধী ফাউণ্ডেশ্যনত এফ পি অ' নেতৃত্ব আৰু প্ৰদৰ্শনী সন্মিলন অনুষ্ঠিত হয়। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে উদ্বোধন কৰা এই বিশেষ অনুষ্ঠানটোত মুখ্য অতিথি হিচাপে উপস্থিত থাকে কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰ। কৃষক উৎপাদক সংগঠনসমূহৰ সামগ্ৰীৰ প্ৰদৰ্শনী উদ্বোধন কৰাৰ পিছত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৃষক, কৃষি উদ্যোগী আৰু কৃষি বিজ্ঞানীসকলক সম্বৰ্ধনা তথা পুৰস্কাৰ বিতৰণ অনুষ্ঠান সম্বোধন কৰে। বিকাশৰ বাবে এটা প্ৰসেক কাৰ্যসূচীৰ অংশ হিচাপে ধেমাজি জিলাত 1220 কোটি টকাৰ নিৰ্ধাৰিত ব্যয়েৰে 20টা প্ৰকল্পৰ ভূমিপূজন আৰু আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আধাৰশিলা স্থাপন কৰা প্ৰকল্পসমূহৰ ভিতৰত আছে ধেমাজিৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ আন্তঃগাঁথনি প্ৰকল্প, ধেমাজিত সংহত জিলা আয়ুক্ত কাৰ্যালয়, দেউৰীবিলত ক্ৰীড়া প্ৰকল্প, চিলাপথাৰত মিনি ষ্টেডিয়াম, ধেমাজি চৰকাৰী উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণ, ঢকুৱাখনাৰ পৰা বুটিকুৰ হৈ টেলিজানলৈ পথছোৱাৰ উন্নীতকৰণ, আমগুৰিৰ পৰা চিচি কলঘৰলৈ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ মথাউৰিৰ ওপৰে পথ নিৰ্মাণ ইত্যাদি। অনুষ্ঠানটোত শিক্ষামন্ত্ৰী ৰণোজ পেগু, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, সাংসদ প্ৰদান বৰুৱা, বিধায়ক ভুৱন প্ৰভু প্ৰমুখ্যে ভালেমান গণ্যমান্য ব্যক্তিও উপস্থিত থাকে। কৃষক, কৃষি বিজ্ঞানী আৰু কৃষি উদ্যোগীসকলক একেখন মঞ্চত একগ্ৰীত কৰাৰ লক্ষ্যৰে কৃষি জাগৰণৰ উদ্যোগত উৰিষ্যাৰ ময়ূৰভঞ্জত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় স্বৰ্ণীল কৃষি মেলা 2022। এই মেলাই উৰিষ্যাৰ কৃষি আৰু আনুষংগিক খণ্ডৰ বিকাশৰ এক বিশেষ মঞ্চ হিচাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। উক্ত মেলাত ৰাজ্যখনৰ ভালেসংখ্যক কৃষক, কৃষি উদ্যোগী, উৎপাদক, ডিলাৰ, বিতৰক, বিজ্ঞানী, চৰকাৰৰ বিভিন্ন সংস্থা উপস্থিত থাকে। 23 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা এই মেলাত কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। কৃষি জাগৰণৰ প্ৰতিষ্ঠাপক এম চি ডমনিক আৰু ময়ূৰভঞ্জ মৰ্দা সমষ্টিৰ বিধায়ক ৰাজ কিশোৰ দাসে শুকুৰবাৰে এই স্বৰ্ণীল কৃষি মেলাৰ শুভ উদ্বোধন কৰে। কৃষি বিভাগৰ উদ্যোগত লখিমপুৰ জিলাৰ নাৰায়ণপুৰ অঞ্চলৰ শিমলুগুৰি গাঁও পঞ্চায়তত আয়োজন কৰা হয় বিশেষ সজাগতা সভাৰ। ধান ক্ৰয় কেন্দ্ৰৰ জৰিয়তে ন্যূনতম সমৰ্থিত মূল্যত কৃষকৰ পৰা ধান ক্ৰয় সংগ্ৰহ সন্দৰ্ভত অনুষ্ঠিত গাঁও সভাৰ কিছু বিশেষ দৃশ্যাংশ এয়া।
बृहस्पतिवार नलबारी जिलार बरीगोग बानभाग खंडर बालीदरा गांव अनुषित है शस्य प्रदर्शन एक निरीक्षण कार्यसूची आई सी ए आर डि आर एम आर एपार्ट प्रकल्प अधीन आयोजित सरियहर प्रकार डि एम आर 152-30 शस्य प्रदर्शन निरीक्षण कर कृषि विशेषज्ञ तत्वधान अनुषित हुआ उक्त निरीक्षण कार्यसूची कृषकसक सठिकभवे पाटल अपरतीन गुसवा समयम जलसिंचन व्यवस्था आदि विशेष परामर्श दिया है শিক্ষকতা চাকরি এৰি এইবাৰ কৃষিকৰ্মৰে স্বাৱলম্বী হৈছে লক্ষীমপুৰ জিলাৰ ঢকুৱাখানাৰ কৃষিচক্ৰৰ অন্তৰ্গত বিনোদ কোচ নামৰ এগৰাকী উদীয়মান কৃষক আঠ বিঘা মাটিত G9 প্ৰজাতিৰ কলৰ খেতি কৰি এতিয়া আন বহুতকে দেখুৱাইছে জীৱিকাৰ বিকল্প পথ লক্ষীমপুৰ জিলা কৃষি বিভাগৰ ফালৰ পৰা বিভিন্ন সময়ত সা সুবিধা লাভ কৰি আহিছে বিনোদ কোচে কৃষি বিভাগৰ দিহা পৰামৰ্শ মানি কৃষি কাৰ্য কৰিলে সফলতা আহিবই বুলি উল্লেখ কৰে প্ৰগতিশীল কৃষক বিনোদ কোচে ডিব্ৰুগড় জিলাৰ নামৰূপৰ অসম পেট্ৰকেমিকেলছ লিমিটেড পৰিদৰ্শন কৰি উদ্যোগটোৰ কাৰ্যকৰ্তাসকলৰ অৱস্থাৰ বুজ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লিমিটেডৰ কৰ্মচাৰীসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰী শৰ্মাই এই পৰিদৰ্শন কাৰ্যসূচীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সংগ দিয়ে কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী বিধায়ক ক্ৰমে প্ৰশান্ত ফুকন তৰংগ গগৈ অসম পেট্ৰকেমিকেলছ লিমিটেডৰ অধ্যক্ষ বিপুল ডেকা আৰু অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা কৃষি বাতৰি আজিলৈ ইমানে ইয়াৰ লগে লগে মই ৰাহুল আলী বিদায় লৈছোঁ চাই থাকিব কৃষি জাগৰণ অসম।